অজামিল নহাৰ কাৰণে মোৰ মনটো ব্যাকুল হৈ পৰিছে প্ৰিয়ে। প্ৰিয়ে আমি বাৰু অজামিলক হেৰুৱাব লাগিব নেকি নাথ? নহয় নহয় প্ৰিয়ে, আমি তাক ভিক্ষা কৰিবলৈ মানা কৰিছিলোঁ। হয়তো সি ক্ষমতা কৈ আছে প্ৰিয়ে। তুমি বাৰু এবাৰ তাক মাতাচোন প্ৰিয়ে। বাছা অজামিল বাছা অজামিল নাই মই যে তাক ইমান বিনাই কান্দি মাতিছো, তথাপিতো সি মোক মতা নাই। অজামিল প্ৰিয়ে, বাছা অজামিল, প্ৰিয়ে তইতো মোক এবাৰ আই বুলি মান। অজামিল তই ক'ত আছ বাছা? অজামিল হয়তো বহু দূৰলৈ গ'ল প্ৰিয়ে। হয়তো সি পথ বিচাৰি ঘূৰি সেয়ে তোমাৰ কান্দোন সি শুনা নাই প্ৰিয়ে। মই কি পাপিনি প্ৰিয়ে? এয়া তুমি কি কৈছা প্ৰিয়ে? হে বিধাতা, তুমি ক'ত আছা? হে প্ৰভু, অজামিল বাছা, অজামিল চাই যোৱাহি তোমাৰ অন্ধ পিতা মাতাক বাছা। তোমার অবিহনে আমার কে অবস্থা বলে বাছা। তুমি আমার কি অবস্থা করিলা? তুমি আমাকে কেবল কান্দিবলৈ জন্ম দিলা প্রভু, কান্দিবলৈ জন্ম কটাব লাগিব নেকি না? কান্দি ইয়া ভরা বেদনাবোৰ এই শ্ৰীহৰি জনাও প্ৰিয়ে।
অজামিলাৰ কণ্ঠস্বৰ নহয় সঁচাকৈ কচোন তই কোন নাম কি তোৰ মোৰ নাম দীনবন্ধু দীনবন্ধু বাছা দীনবন্ধু তুমি বাৰু আমাৰ অজামিলক দেখিছিলা সেই নহ'লে যে আমি জীয়াই থাকিব নোৱাৰো নহয় মই তোমালোকক সান্তনা দিবলৈহে আহিছোঁ বাৰু আলোক তুমি মোক কোন বুলি ভাবিছা বাছা দীনবন্ধু তোমাকতো আমি চিনিব পৰা নাই তেন্তে তোমালোকে মোক কিয় মাতিছিলা কথা আমিতো তোমাক মতা নাই কিয় অলপ আগতে তোমালোকে দীনবন্ধু বুলি মোক মতা নাছিলানে হয় বাছা দীনবন্ধু দীনবন্ধু বুলি আমি আমাৰ শ্ৰী হৰিক মাতিছিল আৰু সেই কাৰণেই মই তোমালোকৰ অশান্তি দূৰ কৰিবলৈ বৈকুণ্ঠৰ পৰা নামি আহিছোঁ কি আচৰিত দীনবন্ধু শ্ৰী হৰি আপুনি শ্ৰী কৃষ্ণ वसुदेवाय दैवके नंदनाय नंदा कुमाराय गोविंदाय नमो नमः হত ক্ষতি পনিপাত করক গ্রহণ প্রভু করক গ্রহণ হে প্রভু আপনি আমাকে জন্মান্ধ করে থৈছে প্রভু আমার ইচ্ছা গৈছে আপনার ভুবন মোহন রূপ এবারে দর্শন করা প্রভু এ আমার প্রার্থনা তোজু শরণত প্রভু জন্মান্তে দুয়ো অন্ধ হৈ আছা আজি তোমালোকৰ ব্ৰহ্মশাপৰ মোচন হৈছে আৰু প্ৰভু মানৱী দেহ পৰিত্যাগ কৰি মোৰ লগতে বৈকুণ্ঠলৈ বোলা প্ৰভু তাত থাকিলে তোমালোকে মোক দিব্য চক্ষুৰে দেখিবলৈ পাব প্ৰভু আপুনি বাৰু কওকচোন এতিয়া
প্রভু প্রভু মানবী দেহ পরিত্যাগ করি প্রিয়ে ওই জগতে বৈকুণ্ঠ লোক প্রভু প্রভু बोलो प्रभु प्रिय নাথ बोलो কৃষ্ণ সরে আলু গয়া লুকি পুত্রার মুখে চলে দুয় সকলো দুঃখে পুত্রালোকে চলে দুয় সকলো দুঃখে হেন জাদি দর লোকে হেৰি আৰ কাম পাত কষা ৰুক দাকে